আপোনালোকক পুনৰবাৰ স্বাগতম কৰিছোঁ আনিলা দৰে আজিও এটা কবিতা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কবিতাটিৰ নাম হৈছে কোন দেশৰ প্ৰাণী তুমি আৰু কবিজনৰ নাম হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা মোৰ যদি কিবা ভুল হয় তেনে ক্ষমা কৰি দিব বলকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ টুকিয়া সাজ তোমাৰ হেঙুলীয়া ৰেখা কেতেকী ৰেণুৰে ঘঁহা নাচনি পখিলা আগলি পাতত বহি তুমি ৰদ কাচলি লোৱা ফুলৰ পাহিত আসন পাতি ফুলৰ মুখ হোৱা মলয় ছাতি নাচি আহে গা হৰ বাগৰ মাৰি তাতে তুমি উটি যোৱা পুলু কাটি মাৰি মেঘলৈকো যোৱা দেখো সৰগৰ কথা কোৱা দেৱকন্যাৰ খোপাত তুমি অলংকাৰ হোৱা ৰদে চায়ে মিলি তোমাক ধুনীয়াতি কৰে কুহিলা যেন গাটি তোমাৰ কেনে বৰণ ধৰে শূন্যৰ কোলাত গা ঘেলাই পানীত মুখ চোৱা পদুম ফুলৰ চাকত পৰি তাতেই মোৰ যোৱা বনৰ মাজত পাতৰ আঁৰত ক'ত তোমাৰ ঘৰ কোন দেশৰ প্ৰাণী তুমি কলৈ মাৰালৰ ধন্যবাদ এতিয়া মূল ভাৱবোৰ আপোনালোকে শুনকচোন বৰ ধুনীয়া সকলো মানুহে বৰ পখিলাক বৰ ভাল পায় ৰঙীন পখিলা দেখিলে সৰুৰ পৰা ডাঙৰ মানুহেও পখিলা ধৰিবলৈ খোজে পখিলাই ফুলৰ পাহিত আগলি পাতত বহি ৰদ কাচলি লয় ফুলৰ মৌ পান কৰে পদুম ফুলৰ চাকত পৰি পদুমৰ মৌ চুহে ৰদে চাই মিলি পখিলাৰ পাখিবোৰ যেন ধুনীয়াটি কৰি তোলে ফুলৰ কোমল ৰদৰ পৰশত ওপৰলৈ ভৰি কৰি পখিলাই লুটি বাগৰ মাৰে ইমানেই